Para hype do Premier Trans. মোৰ কাৰণে এটি এইটো অতি সন্মানৰ কথা আৰু অংকুৰে কোৱাৰ দৰে চন্দ্ৰপ্ৰসাদ শইকীয়া ছাৰৰ পৰা চিঠি পোৱাৰ সৌভাগ্য মোৰো হৈছিল আৰু চন্দ্ৰপ্ৰসাদ শইকীয়া ছাৰে প্ৰকাশত থাকোঁতে আৰু গৰিয়সীত কিদৰে লিখনি উলিয়াইছিল কিদৰে নতুন চিন্তাৰ বাট মুকলি কৰিছিল সেই কথা আমি সকলোৱে জানো আৰু তেখেতৰ স্মৃতিত আয়োজিত এই অনুষ্ঠানত মোক এইদৰে আমন্ত্ৰণ জনোৱাৰ কাৰণে মই গৰিয়সী আৰু গোটেই গৰিয়সী গোষ্ঠীলৈ মোৰ প্ৰণাম জনাইছোঁ আজিৰ যি বিষয় মোৰ আগত ধৰি দিয়া হৈছে সাম্প্ৰতিক অসমীয়া কবিতাৰ ধাৰা যেতিয়া বিষয়টো মই পালোঁ তেতিয়া অসমীয়া কবিতাৰ ধাৰা বুলিলে আমাৰ মনলৈ যিখন ছবি আহে ধাৰা মানে এক ধাৰাবাহিক প্ৰকৃতিৰ কথা আমি চাব পাৰোঁ আন ধৰণে আমি কথাটো বিশ্লেষণ কৰিলে মই এগৰাকী ভূগোলবিদ এডৱাৰ্ড চৌজা তেখেতৰ কথাটো মনলৈ আনিলোঁ এডৱাৰ্ড চৌজাই কৈছে যে সকলো বিষয় ঐতিহাসিকভাৱে বা কালভিত্তিক ৰেখাৰ দ্বাৰা আয়োজন নকৰি ভৌগোলিক মানচিত্ৰৰ দ্বাৰাও চাব পাৰি গতিকে এই বক্তৃতা অনুষ্ঠানৰ কথা মনলৈ আহোঁতে মই এখন মানচিত্ৰৰ কথা ভাবিলোঁ কিদৰে কথাখিনি মই মানচিত্ৰৰ দ্বাৰা সজাম বা উপস্থাপন কৰিম এতিয়া মোৰ সন্মুখত দুটা প্ৰশ্ন আহিল এটা হৈছে যে কালভিত্তিক কথাটো আছেই কাৰণ সাম্প্ৰতিক বুলি কোৱা হৈছে গতিকে মই প্ৰধানত একবিংশ শতিকাৰ কবিতাৰ কথা ক'ম বুলি ঠিক কৰিলোঁ আৰু একবিংশ শতিকাত যি কবিতা লিখা হৈছে যি কবিতা প্ৰকাশিত হৈছে সেই সম্পৰ্কে কিছু কথা ক'বলৈ মই মনস্থ কৰিলোঁ এতিয়া যিদৰে এখন মানচিত্ৰ মোৰ সন্মুখত মোৰ কাৰণে প্ৰয়োজন হ'ল যাৰ দ্বাৰা মই অসমীয়া কবিতাৰ বিভিন্ন দিশ বৈশিষ্ট্য কবি আৰু কবিতাৰ কথা ক'ব পাৰোঁ তাৰ লগতে মোৰ কাৰণে এটা প্লটৰ প্ৰয়োজন হ'ল যাৰ দ্বাৰা মই কথাখিনি সজাব পাৰোঁ গতিকে মই কথাখিনি কওঁতে একবিংশ শতিকাৰ আৰম্ভণিৰ পৰা কথাখিনিয়ে আৰম্ভ নকৰি মই কিছুমান বিষয়ৰ ওপৰত কথাখিনি ক'ম আৰু এই কথাখিনি কওঁতে কোনো কোনো কবিৰ কবিতা বা কোনো কবিৰ অৱদানৰ কথা বাদ পৰি যাব পাৰে কিন্তু মই যিখিনি কথা ক'ব বিচাৰিছোঁ তাৰ দ্বাৰা কবিতাৰ অসমীয়া কবিতাৰ স্বভাৱ আৰু বৰ্তমানৰ যি চৰিত্ৰ তাৰ ওপৰত কিছু মই পোহৰ দিব বিচাৰিছোঁ আপোনালোকে মন কৰিব যে অসমীয়া কবিতাৰ আধুনিক স্বৰূপ বিংশ শতিকাৰ মধ্যভাগৰ পৰা আমি দেখিবলৈ পাওঁ গতিকে আমাৰ মনত এইটো প্ৰশ্ন আহে যে একবিংশ শতিকাত কি সলনি হ'ল কবিতাৰ ক্ষেত্ৰত যি আমাক সেই আগৰ বিংশ শতিকাৰ কবিতাৰ ধাৰাৰ পৰা আগুৱাই নিয়াত আমাৰ বাট মোকলাইছে আৰু মোৰ সন্মুখত বহুকেইগৰাকী কবি আছে আৰু তেওঁলোকৰ কবিতা মই পঢ়ি সঁচাকৈ আনন্দিত এইটো পঢ়ুৱৈ আনন্দ আৰু মই আপোনালোকৰ আগত কিছুমান কবিতাৰ কিছুমান উদাহৰণ দুই এটা শাৰী ক'ম
আৰু তাৰ জৰিয়তে মোৰ সেই মানচিত্ৰখন মই আপোনালোকক দাঙিব চেষ্টা কৰিম। 2015 চনত প্ৰকাশ পাইছিল মনোজ বৰপূজাৰীৰ কাব্য সংকলন। এতিয়া মনোজ বৰপূজাৰীৰ কবিতাৰ এটা বৈশিষ্ট্য হৈছে কিদৰে শব্দক এক শিল্পীৰ দৰে ব্যৱহাৰ কৰে। কথাটো শুনাত গতানুগতিক যেন লাগে, কবিয়েতো শিল্পীয়ে, কিন্তু বৰপূজাৰীৰ কেইটামান কবিতাত এনে দিশ আছে, সেই বিষয়ে আপোনালোকক মই আপোনালোকৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ। তেওঁৰ এটা কবিতা আছে আত্মজাহ। তেওঁ তাতে লিখিছে, বহু সম্ভাৱনা শিলত লিপি হৈ জিলিকে, ভাবিছিলোঁ মীমাংসাই হ'ব শিলৰ ৰেখা, নাযায় নোপোৱাই ৰাতি। আপোনালোকে লক্ষ্য কৰিব যে কবিতাটোৰ পৰৱৰ্তী অংশত তেওঁ ইতিহাসৰ কথা কৈছে। কি ইতিহাস? যি ইতিহাস সংস্কৃতিৰ বাহক, লিপিবদ্ধ ইতিহাস নহয়, আৰু যি সংস্কৃতি মানুহৰ মানসিকতাত ৰৈ যায়। বহু ক্ষেত্ৰত মানুহৰ মানসিকতাত ৰৈ যোৱা এই ইতিহাস কিন্তু লিপিবদ্ধ নহয়, তাক আমি কালচাৰেল হিষ্ট্ৰী বুলি কওঁ, সাংস্কৃতিক ইতিহাস। লিপিবদ্ধ ইতিহাসত বহু কথা সংস্কৃতিৰ বহু কথা সমান্তৰালভাৱে প্ৰকাশ নাপাব পাৰে। তে মনোজ বৰপূজাৰীৰ সেই কবিতাত তেওঁ মীমাংসাৰ কথা কৈছে, কিন্তু কবিতাত মীমাংসাৰ কথা যি কৈছে, যি সমাধানৰ কথা কৈছে, সেই সমাধান কিন্তু তেওঁ আমাৰ কাৰণে এৰি দিয়া নাই। অৰ্থাৎ সংস্কৃতিৰ যি ধাৰাবাহিকতা, তাত মীমাংসাৰ সলনি এক গতিৰ কথাহে তেওঁ কৈছে। আৰু এটা কথা মন কৰিলোঁ মই, যে তেওঁৰ দৰে কবিতা লিখা আন অসমীয়া কবিসকলে একবিংশ শতিকাত আপোনালোকৰ এটা এগৰাকী পাশ্চাত্য সমালোচনৰ কথা ক'ব বিচাৰিছোঁ, হেৰল্ড ব্লুম। হেৰল্ড ব্লুমে 1970ৰ দশকত এখন কিতাপ লিখিছিলে, এংজাইটি অফ ইনফ্লুৱেঞ্চ। তাতে কৈছে যে মহান লেখকৰ যি প্ৰভাৱ, তাৰ পৰা ওলাই অহা খুব কঠিন, আৰু একোটা জাতিৰ সাহিত্যৰ ইতিহাসত সেই প্ৰভাৱ ইমান গভীৰ, তাৰ পৰা ওলাই আহিলে আমি নতুন চিন্তাৰ বাট দেখিবলৈ পাওঁ। আৰু মই ভাবোঁ যে একবিংশ শতিকাৰ অসমীয়া কবিতাত এই যি এংজাইটি অফ ইনফ্লুৱেঞ্চৰ কথা হেৰল্ড ব্লুমে কৈছে, তাৰ পৰা অসমীয়া কবিসকলে নিজকে মোকলাব পাৰিছে। নীলমণি ফুকন আৰু হীৰেণ ভট্টাচাৰ্য প্ৰভাৱ, তেওঁলোকৰ কিমান, যিটো আপোনাৰ ষ্টিফেন হকিঙে কৈছে, অন দ্য শ্বল্ডাৰ্ছ অফ জায়েণ্টছ। ষ্টিফেন হকিঙে কৈছে যে মই যে পৃথিৱীখন দেখা পাইছোঁ, মই দূৰলৈ যে দেখা পাইছোঁ, মোৰ আগত যিসকলে গৱেষণা কৰি গৈছে তেওঁলোকৰ কান্ধত থিয় হৈহে মই দেখা পাইছোঁ। গতিকে নীলমণি ফুকন আৰু হীৰেণ ভট্টাচাৰ্যৰ কবিতাৰ প্ৰভাৱ, দেয়াৰ গ্ৰেটনেছ, তাৰ পৰা আগুৱাই নিবলৈ অসমীয়া কবিতা, অসমীয়া কবিসকলে যি এতিয়া অহোপুৰুষাৰ্থ কৰিছে, সি সঁচাকৈ শলাগ ল'বলগীয়া। আৰু মই এটা কথা আপোনালোকৰ আগত ক'ব বিচাৰোঁ, এই আগুৱাই যোৱাৰ যি প্ৰচেষ্টা, তাতে কবিৰ যি অন্তৰত, যি তেখেতৰ ভিতৰত যি খেলা চলে, যিটো সংঘাটো হয় নিজৰ লগতে, তাৰ এটা উদাহৰণ আমি দেখা পাওঁ অনুভৱ তুলসীৰ কবিতাত। অনুভৱ তুলসীৰ আগৰ যি কবিতা আছিল আৰু তেখেতৰ শেহতীয়া যি কবিতা সংকলন, তাতে এটা কথা আপোনালোকে মন কৰিব যে হি হেজ আউটগ্ৰোন হিমছেল্ফ। তেখেতে নিজকে
চেৰ পেলাই দিছে। তেখেতে এনে এটা পৰ্যায় পাইছে তেখেতৰ শেহতীয়া কবিতা সংকলন মাতৃভাষা, যে তেখেতে তাতে অসমীয়া কবিতাৰ এক নতুন ধাৰা আমাৰ আগত প্ৰস্তুত কৰিছে। কিদৰে হৈছে? তেখেতৰ এই সংকলনৰ আগৰ এক সংকলনৰ এটা কবিতা আছিল ভিনচেণ্ট। আপুনি জানে ভিনচেণ্ট হৈছে ভিনচেণ্ট ভেন গঘ। আৰু ভিনচেণ্টক তেখেতে এটা সুন্দৰ কথা কৈছে, তেখেতৰ কাব্যশৈলীৰ সেইটো এটা মন কৰিবলগীয়া বৈশিষ্ট্য, যে তেখেতে কেনেকৈ আধুনিক হৈও সাম্প্ৰতিক হৈও ঐতিহ্যৰ বাহক। কিদৰে কবিতাই আধুনিক আৰু সাম্প্ৰতিক হৈও ঐতিহ্য ধৰি ৰাখে। আৰু তেখেতৰ শেহতীয়া সংকলনত সেই কথাটো ইমান ধুনীয়াকৈ পৰিস্ফুট হৈছে যে এনেকৈ আমি ক'ব পাৰোঁ যে অনুভৱ তুলসী হেজ ছেট এ ষ্টেণ্ডাৰ্ড ফৰ আদাৰ্ছ টু ফ'ল'। তেখেতে নিজৰ কাৰণেই এটা এতিয়া তেখেতে নিজে পিছুৱাব নোৱাৰে। এই যে আধুনিক মনৰ পৰিচয় তেওঁ দিছে, তেখেতে মেৰিলিন মনৰ কথা কৈছে, এলভিছ প্ৰেছলিৰ কথা কৈছে, অথচ তেখেতে অসমীয়া যি সাহিত্য সংস্কৃতিৰ প্ৰতি সঁহাৰি আৰু অসমীয়া আধুনিক যি মানসিকতা, অসমীয়া আধুনিক মানসিকতা পাশ্চাত্যৰ আধুনিক মানসিকতাৰ এক নহয়, সেই চৰিত্ৰ তেখেতে ইমান সুন্দৰভাৱে ইয়াত দাঙি ধৰিছে। আৰু তাৰ পৰা আমি গম পাওঁ যে বিংশ শতিকাৰ 70ৰ দশকৰ যি ৰচনা আছিলে, 80ৰ দশকৰ 90ৰ দশকৰ এতিয়া যি ৰচনা হ'ব ধৰিছে, এই ৰচনাত আমি সেই নতুন বাটৰ সন্ধান পাইছোঁ, পোহৰাই তুলিছে। এতিয়া পাশ্চাত্যৰ কথাটো আহিলে, আপোনালোকে জানে যে বিভিন্ন ধৰণৰ সাংস্কৃতিক উপাদানৰ সমাহাৰ ঘটে। জ্ঞান পূজাৰীৰ এটা কবিতা, কবিতাটোৰ নাম হৈছে মনোৰমা আৰু মেঘ দুই, সেই লানিৰ কবিতাৰ মাজৰ এটা কবিতা। এতিয়া চাব, এই অনুতলৈকে যিটো মাতৃভাষাত কৰিলে সেই কথাটো জ্ঞান পূজাৰীয়ে অন্য ধৰণে উপস্থাপন কৰিছে। কিন্তু আপোনালোকে মন কৰিব যে আজিৰ কবি এগৰাকী ভাল পঢ়ুৱৈ, তাতে জ্ঞান পূজাৰীয়ে লিখিছে, এণ্টিগনি বেয়নেটেৰে ঘেৰি আছে চৌপাশ, তাইৰ চকু দুটি বন্ধা, এটা এনকাউণ্টাৰ ধোৱা ফাক্কা, সৌ আহিছে ছদ্মবেশী ক্ৰিয়ন, মেঘৰ মাজেৰে বৰণ সলাই সলাই ত্ৰিবৰ্ণ পতাকা। আজিৰ সাম্প্ৰতিক যি সংঘাত ব্যক্তি আৰু ব্যক্তি স্বাধীনতাৰ ওপৰত যি হেঁচা পৰিছে, কিদৰে এক প্ৰাচীন গ্ৰীক মিথৰ ফ্ৰেমৰ মাজেদি জ্ঞান পূজাৰীৰ কথাটো আনিছে। আৰু অসমীয়া বুলি ক'লে ভূপেন্দ্ৰৰ গানটোৰ দৰে আমি কথাটো চাব পাৰোঁ, যে কিদৰে আমি বাহিৰৰ বুলি ভিতৰৰ বুলি কথা নাই, কিদৰে আমাৰ পঢ়ুৱৈ মন, কিদৰে আমাৰ সাংস্কৃতিক পাখি আমি মেলি আন কথাৰ মাজেৰে আমাৰ স্বকীয়তা উপস্থাপন কৰিব পাৰোঁ, ঠিক কিদৰে এই হেঁচা এণ্টিগনিৰ ওপৰত পৰিছিলে কেইবা হাজাৰ বছৰ আগতে আৰু সেই হেঁচা এতিয়াও পৰি আছে, কিদৰে আমাৰ কণ্ঠস্বৰৰ প্ৰয়োজন আৰু যি প্ৰয়োজন আমি এতিয়া কবিতাৰ মাজেদি আমাৰ মাজত দাঙি ধৰিছোঁ। এই যে পাশ্চাত্যৰ ধাৰাৰ, পাশ্চাত্যৰ চিন্তাৰ মাজেদি আমাৰ নিজক, নিজৰ পৰিস্থিতিক চিনি পোৱাৰ যি প্ৰচেষ্টা, তাৰে এটা উদাহৰণ আপোনালোকে পাব ৰাজীৱ বৰুৱাৰ কবিতাত। তেওঁৰ কবিতাটোৰ নাম মন কৰিবলগীয়া, আমাৰ শ্বেক্সপিয়াৰ। কিদৰে আমি নিজে ক'ত
আছো আর কিদরে আমি অবস্থান করিছো তার দ্বারা কিদরে আমার সত্য নিরূপণ করিব পারো, অর্থাৎ সত্য সদায় আপেক্ষিক। এই কবিতাটোত শেক্সপিয়াৰ পাশ্চাত্যৰো আর শেক্সপিয়াৰ আমার মাজৰো এই যে সংলাপ, সংস্কৃতির মাজৰ সংলাপ কবিতার মাজেৰে কবি সত্তার যে এক সংযোজন, সেই কথাটো ইয়াত সুন্দরভাবে ওলাইছে। অর্থাৎ এই সংলাপৰ মাজেদি, এই কথার মাজেদি ৰাজীৱ বৰুৱাই তেওঁ নিজস্ব ভঙ্গী হেৰুৱাই পেলোৱা। কবিতাটো পঢ়িলে আপোনালোকে গম পাব কিদৰে এই সংলাপৰ মাজেদি তেওঁৰ পঢ়ুৱৈ মন ইয়াতে উৎফুল্লিত হৈছে, অথচ তেখেত অসমীয়া। কিন্তু সকলো কবিতাতে আমি এই যিটো প্ৰভাৱৰ কথা কৈছো আৰু যি প্ৰভাৱৰ ঊৰ্ধত গৈ কবিতা ৰচনাৰ কথা কৈছো, সেই কথা আমি একেধৰণে দেখা নাপাওঁ। আৰু সেইটো খুব ভাল কথা যে সকলো কবিয়ে কথাবিলাক একেধৰণে উপস্থাপন কৰা নাই। সনন্দ তাঁতি, সনন্দ তাঁতিৰ শেহতীয়া যিটো সংকলন ওলাইছে তাতে গদ্য ভাৱনা, আর তেখেতে গদ্যর মাজরে, গদ্য রীতির মাজেরে যি কথা উপস্থাপন করেছে, পরিবেশন করেছে, এনেকুৱা লাগে যে আপনার সন্মুখত, চকুর সন্মুখত সৰু সৰু কিছুমান ক্ষুদ্র কিছুমান নাটকীয় ভাবনা ধরা পড়েছে। একেবাৰে সূক্ষ্মতাৰে অতি সাধাৰণ কিছুমান অভিজ্ঞতা তেখেতে আমাৰ আগত দাঙি ধৰিছে। আৰু এই ভাব যে এয়া মোৰ কথাই কৈ আছে, এয়া দেখোন মোৰ পৰিচিত কথা, অথচ সনন্ত তাঁতিৰ কবিতাত আপোনালোকে লক্ষ্য কৰিব যে সনন্ত তাঁতিৰ যি স্বকীয় স্বভাৱ, সেই স্বভাৱ তাতে সেই তার স্বাক্ষর সুন্দরভাবে ধরা পড়েছে। অর্থাৎ এয়া মূল অনুভব, অথচ এয়া সনন্ত তাঁতির শব্দ, এয়া কবির কারণে খুব ডাঙর কথা। তেখেতে নিজের কাব্যিকতার মাজেরে তেখেতৰ কথাখিনি দাঙিছে, পঢ়ুৱৈৰ লগত তেখেতৰ সংলাপ তেখেতে কৰিছে, অথচ তেখেতৰ স্বাক্ষর তাত বিদ্যমান। কিছুমান পরিস্থিতি, কিছুমান পরিস্থিতি, এতিয়া মই যেতিয়া মানচিত্রখন তৈয়াৰ কৰিলোঁ কিছুমান শব্দৰ সহায় ললোঁ যে কিদৰে মই মাইলৰ খুঁটা কেইটা পাতিম আৰু মানচিত্রখন কিদৰে মই অঙ্কন কৰিম। তেতিয়া মই এটা শব্দৰ আশ্রয় ললো, সেইটো হৈছে স্থিতি। আৰু মই ভাবিলো স্থিতিৰ লগত পৰিস্থিতিৰ কথাটো আমি চাব পাৰো। এতিয়া আপোনালোকে চাব ছবিৰ ক্ষেত্ৰত, ছবিৰ ক্ষেত্ৰত আপোনালোকে দেখিব আমি এক ধৰণৰ ছবি শৈলীৰ কথা কোৱা হয়, সেইটো হৈছে ষ্টিল লাইফ, যে এক এখন স্থিৰ এটা পৰিৱেশ, তাতে আপুনি যিকোনো বস্তু থ'ব পাৰে অংকন কৰিলে, আৰু অংকন কৰি তাক আপুনি তাক নাম দিলে ষ্টিল লাইফ, এই এক ছবি অঁকাৰ শৈলী। এগৰাকী ফৰাচী দাৰ্শনিক আছিল জিল ডলোজ। ডলোজে এটা কথা কৈছিলে যে তেখেতে ফ্ৰেন্সিছ বেকন নামৰ এগৰাকী চিত্ৰকাৰ আছিলে বিংশ শতিকাৰ। ফ্ৰেন্সিছ বেকনৰ ওপৰত লিখা কিতাপখনৰ কথা কওঁতে ডলোজে কৈছিলে যে চিত্ৰকাৰ এজনৰ কাৰণে আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বান হৈছে এইটো নহয়
যে মই কেনভাসত কি অঙ্কন করিম, তেওঁৰ কাৰণে ডাঙৰ প্ৰত্যাহ্বান হৈছে মই কেনভাসত কি বাদ দিম। কাৰণ কবিৰ মনত বহু মেটাফৰ, বহু শব্দ, বহু কথাই ক্ৰিয়া কৰি থাকে। চিত্ৰকাৰ এজনে কেনভাছত অংকন কৰিবলৈ অহাৰ পূৰ্বে তেওঁৰ মনত গোটেই ছবিখন অংকিত হৈ আছে। একেদৰে কবিৰ মনতো গোটেই কবিতাটো আহি সন্মুখত তেওঁৰ ধৰা পৰিছে। শব্দৰে তেওঁ ইয়াক সজাব লাগে, কাক বাদ দিব, কি বাদ দিব। নীলিম কুমাৰে এবাৰ এটা সাক্ষাৎকাৰত কৈছিলে যে তেওঁ বিচাৰে যে শব্দৰ যি সীমা, একোটা শব্দৰ একোটা সীমা থাকে, ফ্ৰেম থাকে, কাঠামো থাকে, সেই সীমা তেওঁ অতিক্ৰম কৰি যাব বিচাৰে। আৰু তেখেতে কৈছিলে যে তেখেতে এইটো বিচাৰে যে সেই শব্দৰ সীমা অতিক্ৰম কৰি সেই শব্দকো তাৰ লগত তেওঁ টানি লৈ যাব বিচাৰে। কথাটো তাৎপৰ্যপূৰ্ণ আৰু বহু ক্ষেত্ৰত তেখেতে সেই কথাটো তেখেতৰ কবিতাৰ মাজেদি ধৰিবৰ কাৰণে চেষ্টা কৰিছে। কিমান দূৰ তেওঁ কৰিছে সেইটো আমি বেলেগ বেলেগ ধৰণে চাওঁ পাৰোঁ, কিন্তু এই কবিৰ কাৰণে যে তেখেতে শব্দ যি কবিৰ কাৰণে আহিলা, যি কবিতাৰ চিন্তাৰ উৎস, যি কবিতাৰ উপাদান, তাক তেওঁ লৈ পেলাই আগুৱাই যাব বিচাৰিছে, সীমা ভেদ কৰিব বিচাৰিছে। এই যে স্থিতি আৰু পৰিস্থিতিৰ কথা, যে মোৰ সন্মুখত যিখন কেনভাছ আছে তাত মই কি ৰাখিম আৰু কি বাদ দিম, এই প্ৰত্যাহ্বান এজ্ৰা পাউণ্ড, বিংশ শতিকাৰ আমেৰিকান কবি, তেখেতে কৈছিলে যে আমি কবিতাত পেডিং বাদ দিব লাগে। পেডিং অৰ্থাৎ যি অপ্ৰয়োজনীয় অপ্ৰাসংগিক শব্দ তাক আমি বাদ দিব লাগে। গতিকে কবি এগৰাকীৰ কাৰণে কি শব্দ তেখেতে বাদ দিব, কি শব্দ ধৰিব, এইটো সহজ কাম নহয়। এজ্ৰা পাউণ্ডে টি এছ এলিয়টৰ ৱেষ্টলেণ্ড, দ্য ৱেষ্টলেণ্ড কবিতাটোৰ বহু অংশ তেখেতে কাটি পেলাই কৈছিলে এয়া তুমি কবিতাৰ পৰা বাদ দিয়া। 1922 চনত যেতিয়া ৱেষ্টলেণ্ড প্ৰকাশিত হৈছিলে সেই অংশ তাৰ পৰা বাদ দিয়া হৈছিলে। বহু বছৰ পিছত এজ্ৰা পাউণ্ডে কি শব্দ বাদ দিলে সি পুনৰ প্ৰকাশ হৈছিল। অৰ্থাৎ কবি এগৰাকীৰ মনত এই ভাৱ যে মই কবিতাৰ মাজেদি এইখিনি কথা ক'ম আৰু এইকেইটা শব্দৰ সহায় ল'ম আৰু এই ছবিখন অংকন কৰিম, এই কথাটো আমি যেতিয়া পঢ়ো আৰু এই পঢ়াৰ সময়ত আমি এই কাব্যিক প্ৰচেষ্টাৰ, এই কাব্যিক প্ৰক্ৰিয়াৰ যদি উমান পাওঁ, সেই পঢ়ুৱৈৰ কাৰণে খুব আনন্দৰ কথা যে এক ধৰণৰ প্ৰক্ৰিয়া চলি আছে যাৰ দ্বাৰা বিষয়বস্তু সুন্দৰভাৱে উপস্থাপিত হৈছে। কিন্তু এই উপস্থাপন প্ৰক্ৰিয়াটোৰ কথাও যেতিয়া আমি গম পাওঁ, সেই অতি আনন্দৰ কথা। কামালুদ্দিন আহমেদৰ কবিতাত আমি এই প্ৰক্ৰিয়াৰ কথা গম পাওঁ। তেখেতৰ স্থিৰ চিত্ৰ, মই যে কবিতাৰ কথা কৈছোঁ, স্থিৰ চিত্ৰ নামৰ এটা কবিতা আছে, তাত তেখেতে লিখিছে, স্থিৰ এই জলপৃষ্ঠ কথাৰ ঢৌ কি বাথৌ, ঢৌ নাই সোৱৰণিৰ ছাৰ হেন্দুলনিও নাই। এদিন দেহবৃক্ষৰ পাতবোৰ কঁপি উঠিছিল মাত কথাৰ বতাহত। কিন্তু ইয়াতে চাব, তেওঁ ছবিৰ কথা কৈছে কিন্তু তেখেতে নীৰৱতাৰ কথাও কৈছে। নীৰৱতাৰ কোনো কথা ইয়াত কোৱা নাই কিন্তু নীৰৱতাৰ কথা কৈছে। আমাৰ মনত যি নীৰৱতা, আমাৰ সন্মুখত আমাৰ চাৰিওফালে যি নীৰৱতা, শব্দৰ সমাহাৰৰ মাজত যি নীৰৱতা, অথচ নীৰৱতাৰ কথা কোৱা নাই। দ্য সেইড সেইড টু দি আনসেইড, অকথিত কথাৰ মাজেৰে কথা ক'ব পৰাটো, এইটো কবিতাতহে সম্ভৱ। আৰ্চিবেল মেকলিচ নামৰ এগৰাকী আমেৰিকান লেখক আছিল, তেখেতে এটা কবিতা লিখিছিল আৰ্চ পোয়েটিকা। তেখেতে তাতে কৈছিলে, তেখেতক সুধিছিলে যে কবিতাৰ সংজ্ঞা কি, কবিতা কাক কোৱা হয়, কি কবিতা। তেখেতে কৈছিলে, পোয়েট্রি শুড নট মিন বাট বি, যে কবিতাই এইটো কৈছে, কবিতাই সেইটো কৈছে, আমি এইদৰে সাৰাংশ কৰি থকাৰ প্ৰয়োজন নাই,
কবিতাটো আছে সেয়ে যথেষ্ট। আৰু এই কবিৰ কবিতাৰ এই স্বকীয় স্বভাৱ, এই স্বভাৱৰ কথা আমি মই খুব ভাল লাগে যেতিয়া মই এই কবিতা পঢ়োঁ, যে যি কবিতাত আপুনি সেই কবিতাৰ স্বকীয়তা দেখিবলৈ পায়। জীৱন মৰণৰ এটা কবিতা আছে, তাৰ নাম হৈছে দেহ বিচাৰ। নামটোৰ দ্বাৰা আপোনালোকে যেতিয়া কবি নামটো পাব, দেহ বিচাৰ, কিন্তু তাতে চাব আমাৰ অসমীয়া জাতিসত্তা, অসমীয়া চিন্তা ভাৱনা, নষ্টালজিয়া আৰু ভৱিষ্যত দৰ্শন একেলগে আহিছে। এগৰাকী বয়সীয়াল মহিলা, তেখেতৰ যথেষ্ট বয়স হৈছে, তেখেতে তাতে কৈছে, চাব, নাতিনীহঁত এই বুঢ়ীকো টুটি, এই বুঢ়ীৰো টুটি আহিছে দিন। সেই বুঢ়ী যিগৰাকীৰ দিন টুটি আহিছে, তেওঁ নাতিনীয়েকক, নাতিনীহঁতক কৈছে, মোৰ লগত বহ আৰু দূৰলৈ চা। এতিয়া কথাটো মন কৰিব, দূৰলৈ চা মানে আপুনি দুইফালে চাব পাৰে, অতীতলৈ চাব পাৰে তেওঁৰ লগত বহি তেখেতৰ কাহিনী শুনি, আৰু আগলৈও চাব পাৰে তেখেতে তেখেতৰ জীৱন যাত্ৰাৰ আধাৰত আপুনি আগলৈও চাব পাৰে। কবিতাটো পঢ়োঁতে মোৰ এগৰাকী আফ্ৰিকাৰ দাৰ্শনিক আছে, তেখেতৰ কথাটো মনলৈ আহিল, হাম্পিটি বা। হাম্পিটি বাই কৈছিলে, ইংৰাজীতে পঢ়িছোঁ, তেখেতে কৈছিলে, ইন আফ্ৰিকা ৱেন এন অ'ল্ড মেন ডাইজ আ লাইব্ৰেৰী ডাইজ, যেতিয়া এগৰাকী বয়সীয়াল মানুহ মৃত্যু ঘটে, তেতিয়া এটা ঐতিহ্য নোহোৱা হৈ যায়, এই মৌখিক ঐতিহ্য নোহোৱা হৈ যায়। এই মহিলাগৰাকীৰ পৰা নাতিনীহঁতে যি শিকিব, যি কথা জানিব, তেখেত যোৱাৰ পিছত সি আৰু নাথাকিব। এই যি মাটিৰ লগত সম্পৰ্ক, যাৰ দ্বাৰা তেখেতে অতীত আৰু ভৱিষ্যতক সাঁকোৰ দ্বাৰা বান্ধিছে, ইমান সুন্দৰকৈ ইয়াত পৰিৱেশন কৰা হৈছে। এতিয়া আমি যদি ভাবোঁ যে আমাৰ কবিতাৰ এই স্বৰূপ, যি স্বৰূপ আমি ইয়াত দেখিবলৈ পাইছোঁ, যে আমাৰ ইয়াত স্মৃতি আছে, মাত কথা আছে, কিন্তু আমাৰ এই কবিতাৰ এক আধুনিক স্বভাৱো আছে, এক আধুনিক চৰিত্ৰ আছে, আৰু এই আধুনিক চৰিত্ৰত বহুকেইটা দিশ আছে। তাৰে এটা দিশ হৈছে আমাৰ যি বৌদ্ধিক মনন, আৰু এই বৌদ্ধিক মনন সকলোৰ কাৰণে একে নহ'ব পাৰে। জন মিল্টনৰ এটা কবিতা আছে, অন হিজ ব্লাইণ্ডনেছ, জন মিল্টন ইংৰাজী কবি, পেৰাডাইজ লষ্ট লিখিছিলে, আপোনালোকে জানে তেখেতে দেখা পোৱা নাছিলে, অন্ধ আছিলে, তেখেতে নিজক লৈ এটা কবিতা লিখিছে, অন হিজ ব্লাইণ্ডনেছ, নিজৰ স্থিতিক লৈ। তাতে শেষৰ শাৰীটো আছে এনেকুৱা, দে অলছ চাৰ্ভ হু ষ্টেণ্ড এণ্ড ৱেইট, স্বৰ্গৰ যি স্বৰ্গত, তেখেতে স্বৰ্গৰ কথা কৈছে, স্বৰ্গত যি দেৱতাসকল আছে, প্ৰভুৰ যি সেৱা কৰে, তেওঁলোকৰ সকলোৱে প্ৰভুক দেখা নাপায়, কিছুমানে স্বৰ্গৰ বাটত, স্বৰ্গলৈ যোৱা বাটত তেওঁলোকক স্থান দিয়া হৈছে, তোমালোকে ইয়াতে থাকা, কিছুমানে প্ৰভুৰ ওচৰত আছে, কিছুমানে প্ৰভুৰ পৰা দূৰৈত আছে। মিল্টনে কৈছে যে যিসকলে দূৰৈত আছে তেওঁলোকেও কিন্তু সেৱা কৰিছে। গতিকে সকলো বৌদ্ধিক চিন্তা একেধৰণৰ হ'ব লাগে এইটো কথা নহয়, ভিন্ন ৰূপী, ভিন্ন বেশী হ'ব পাৰে। আৰু এটা কথা, এই যে আধুনিকতাৰ এই ভিন্ন ৰূপী স্বৰূপ, মই অনুপ্ৰীতিৰ কথা কৈছোঁ, তেখেতে কেনেকৈ আধুনিক চিন্তা আনিছে, তেখেতৰ ভাষাৰ মাজেদি কালিকা সলনি কৰিছে। আন এক আধুনিকতা আমি দেখা পাওঁ কুশল দত্তৰ কবিতা। কুশল দত্তৰ কবিতাত আধুনিক যি স্বভাৱ,
সেই আধুনিক স্বভাৱ অন্য ধৰণৰ। কেনেকুৱা এই স্বভাৱ? তেওঁৰ শেহতীয়া সংকলন তেখেতে মেট্ৰ'ৰ বিষয়ে লিখিছে, তেখেতে সৌৰভ চলিয়াক লৈ আহিছে, আৰু তেখেতে যি আমি চিত্ৰ শিল্পৰ ক্ষেত্ৰত বা স্থাপত্যৰ ভাষাত ক'বলৈ হ'লে তেখেতে গোটেই ইনষ্টলেশ্যন কৰিছে, আৰু তেখেতে গোটেই আধুনিক নাগৰিক এজনৰ দৃষ্টিৰে নগৰৰ যি অভিজ্ঞতা তাক স্নেপশ্বটত ধৰিছে। অৰ্থাৎ কুশল দত্তৰ কবিতা এক এনে দিশ আছে যি যাক আমি ক'ব পাৰোঁ, মই যদি এগৰাকী পাশ্চাত্যৰ চিন্তাবিদৰ কথা আনো, লৰা মালভি, তেখেতে কৈছিলে ভিজুৱেল ইমাজিনেশ্যনৰ কথা, এই কল্পনা দৃষ্টিৰ কল্পনা, তেখেতে দৃষ্টিৰ দ্বাৰা এক কল্পনাৰ নগৰ তৈয়াৰ কৰিছে, কিন্তু সেই কল্পনা আমাৰ পৰিচিত, সেই কল্পনা আমাৰ চিনাকি, আৰু এই কল্পনা বাস্তৱৰ যি খেলা তাতে আমি কেৱল বৰ্তমানেই দেখা পোৱা নাই, আমি আগলৈও দেখা পাইছোঁ, আৰু এই আগলৈ যি দেখা পাইছোঁ তাৰ যি ধাৰা, সেই ধাৰা কিন্তু আমাৰ অতীতৰ পৰাই আহিছে। এই অতীত বৰ্তমান আৰু ভৱিষ্যতৰ এই সাঁকো, এই কথাখিনি আপোনালোকে চাই এগৰাকী বৰ্তমানৰ অতি প্ৰভাৱ প্ৰতিভাৱান কবি, তেওঁ হৈছে বিজয় শংকৰ বৰ্মন, আৰু বিজয় শংকৰ বৰ্মনৰ কবিতা তেখেতৰ ভাষাত, তেওঁৰ চিন্তাত আমাৰ এনেকুৱা লাগিব যে এইখিনি মই যি দেখিছোঁ, কবিতাত যি পঢ়িছোঁ, এই মোৰ চিনাকি নহয়, অথচ মই ইয়াত সোমাব পাৰিছোঁ। হাউ টু মেক দ্য ট্ৰেইন ষ্ট্ৰেঞ্জ ফেমিলিয়াৰ, এইটো খুব ডাঙৰ কথা। সমীৰ তাতে কবিতাত আমি পাওঁ এইটো, কিদৰে এক অপৰিচিত অচিনাকি অভিজ্ঞতাক আমাৰ লগত চিনাকি কৰাই দিয়ে, যেন আমাৰ বন্ধু, যেন আমাৰ চিনাকি, যেন আমাৰ ওচৰতেই আছে, অথচ সেই অভিজ্ঞতাৰ লগত মোৰ কোনো ধৰণৰ সংযোগ নাই। ইমান সুন্দৰভাৱে সূক্ষ্মতাৰে শব্দৰ চয়নেৰে সময় তাতে সেই কাম কৰিছে, আৰু বিজয় শংকৰ বৰ্মনৰ ক্ষেত্ৰত সেই কথা আমি দেখিবলৈ পাওঁ। এতিয়া আমি আৰু কিছুমান কথা চাব পাৰোঁ, বৈষয়িকভাৱে আমাৰ যদি আধুনিক কবিতা আছে, আমাৰ ৰোমান্টিক কবিতা আছে, আৰু এই ৰোমান্টিক কবিতাৰ যি ধাৰা, বিংশ শতিকাৰ শেষৰ ফালে যি কবিতাৰ ধাৰা আছিল তাৰ পৰা অলপ ফালৰি গতি অহা যেন লাগে। সৌৰভ শইকীয়াৰ কবিতা, তেখেতৰ কবিতাবোৰ, সৌৰভ শইকীয়াৰ কবিতাবোৰত আপোনালোকে ৰোমান্টিক ৰোমান্টিকতাৰ আপোনালোকে যি স্বভাৱ দেখিবলৈ পায়, এটা তেখেতৰ কবিতাৰ মাজৰ এটা কবিতা অলপ ব্যতিক্ৰমী। তেখেতে কবিতাটো শ্বিলঙক লৈ লিখিছে, আৰু শ্বিলং আমাৰ সকলোৰে পৰিচিত চহৰ, আমাৰ গল্পত আমাৰ সাহিত্যত আমি শ্বিলং পাইছোঁ, ৰমা দাসৰ গল্পত শ্বিলং আছে, ভূপেন্দ্ৰৰ গানত শ্বিলং আছে, সৌৰভ শইকীয়াৰ কবিতাত যি শ্বিলং, সেই প্ৰেমিক প্ৰেমিকাৰ শ্বিলং, কিন্তু সেই কল্পনাৰ দ্বাৰা তেখেতে যি ধৰিছে, আপোনালোকে চাব কি আনিছা মোলৈ, পাইন গছৰ বতাহ, সৰু শ্বিলং এখন আনিছোঁ মোৰ বেগত চাবা। এতিয়া এই যে পৰিৱেশ সৃষ্টিৰ, এই পৰিৱেশ সৃষ্টিৰ যি প্ৰয়াস, কি সুন্দৰভাৱে তেখেতে শ্বিলঙক মেটাফৰ কৰি, শ্বিলঙক সক্ৰিয় কৰি, শ্বিলঙক
আবদ্ধ কৰি শ্বিলঙৰ গোন্ধ, শ্বিলঙৰ লগত জড়িত হেঁপাহ কিদৰে শব্দৰ দ্বাৰা ধৰিছে। আৰু আমি প্ৰেমিক প্ৰেমিকা হ'ব নালাগে, কিন্তু প্ৰেমিক প্ৰেমিকাৰ এই কল্পনাৰ শ্বিলং, তাত সোমাই থকা বাস্তৱ, তালৈ কৰা যাত্ৰা, এই কবিতাৰ দ্বাৰা আমি ধৰিব পাৰোঁ। এই যে ৰোমান্টিকতা, এই ৰোমান্টিকতাত আপোনালোকে, মই ইতিমধ্যে কোৱা এজৰা পাউণ্ডৰ সেই নিয়ন্ত্ৰণ দেখিবলৈ পাওঁ। সৰু শইকীয়াৰ শেষৰ ফালৰ কবিতা, তেখেতে পিছলৈ যি কবিতা লিখিছে, আপোনালোকে দেখিব নিয়ন্ত্ৰিত। আৰু এই যে এগৰাকী কবিয়ে তেখেতৰ নিজৰ কবিতাৰ পৰা আগুৱাই গৈ অন্য এক পৰ্যায় পায়, মই ভাবোঁ সেইটো আটাইতকৈ ডাঙৰ কথা। যদি এগৰাকী কবিয়ে একেধৰণেই কবিতা লিখি থাকে, তেতিয়া তেখেতে নিজক একেধৰণেই উপস্থাপন কৰিব লাগিব। আপোনালোকে ইংৰাজী ইতিহাসৰ কথা মন কৰিব, ইংৰাজী সাহিত্যৰ ইতিহাস, উইলিয়াম ৱৰ্ডছৱৰ্থ আমি সকলোৱে পঢ়িছোঁ, তেখেতৰ কথা জানো। 1770 চনত তেখেতৰ জন্ম, 1798 চনত তেখেতে তেখেতৰ বন্ধু কলৰিজৰ লগত লিৰিকেল ব্লাডছ নামৰ এখন গ্ৰন্থ দুয়ো লগ হৈ প্ৰকাশ কৰিলে, আৰু সেইখনৰ দ্বাৰাই ৰোমান্টিক কবিতাৰ ধাৰা ইংলেণ্ডত আৰম্ভ হোৱা বুলি ধৰা হয়। ৱৰ্ডছৱৰ্থে আত্মজীৱনীমূলক এটা কবিতা লিখিছিল, দ্য প্ৰেলিউড, কিন্তু ৱৰ্ডছৱৰ্থ ঢুকাইছে 1850 চনত। আপোনালোকে মন কৰিব, ৱৰ্ডছৱৰ্থে 1815 চনত তেখেতৰ এটা কাব্য সংকলন প্ৰকাশ পাইছিল, পয়েমছ বুলি। তাৰ পৰৱৰ্তী যি কবিতা, তেখেতে কিন্তু নিজে তেখেতৰ যি সীমা ধৰিছে তাৰ পৰা আগুৱাই যাব নোৱাৰিলে। সেই পৰৱৰ্তী কবিতা আমি নপঢ়ো, সেই কবিতা আমাৰ পৰিচিত নহয়। তেখেতে মৃত্যুৰ মুহূৰ্তলৈকে কবিতা লিখিছে, কিন্তু সেই কবিতা আমাৰ পৰিচিত নহয়। তেখেতৰ কালজয়ী কবিতা চল্টিৰ ৰিপাৰ, টিন্টাৰ নেবি, এইবিলাক চব তেখেতৰ জীৱনৰ প্ৰথম ভাগতে লিখা। আৰু মই, আমাৰ কাৰণে খুব গৌৰৱৰ বিষয় যে আমাৰ সাম্প্ৰতিক যিসকল কবি আছে, যিসকল আগৰ পৰা লিখি আহিছে, এতিয়া আনিছোঁ যে আমাৰ কবিতা চাওক, ৰবীন্দ্ৰ চৰকাৰৰ কবিতা চাওক, এক লিৰিক ধাৰা, অথচ আনিছোঁ যে আমাৰ শেষৰ যি সংকলন, সেই লিৰিক ধৰ্মিতা কিদৰে সলনি হৈছে, তেখেতে কিদৰে বৰ্তমানৰ যি অভিজ্ঞতা, বৰ্তমানৰ যি সমাজ, তাক কিদৰে তেখেতে সঁহাৰি জনাইছে, তেখেতৰ আগৰ কবিতা আৰু বৰ্তমানৰ কবিতা। কিদৰে এই যে এগৰাকী কবিয়ে নিজকে উপস্থাপন কৰে নতুন ৰূপত, এইটো চোলা সলোৱা নহয়, তেওঁৰ কাব্যিক মানসিকতাও পৰিৱৰ্তন ঘটে, অথচ আগৰ যি কবি তাৰ লগত এক সংলাপ চিৰন্তন চলি থাকে। পাশ্চাত্যৰ ইতিহাসত আপোনালোকে দেখিব এনেকুৱা ধৰণৰ ঘটনা হয়, আৰু তাৰ দ্বাৰা বহুত কথা আমি জানিব পাৰোঁ। এতিয়া আপোনালোকে পাশ্চাত্যৰ এগৰাকী দাৰ্শনিক আছিলে লুডভিগ উইটগেনষ্টাইন, তেখেতৰ যিখন প্ৰথম কিতাপ যাৰ কাৰণে তেখেতে ডক্টৰেট ডিগ্ৰী পাইছিল, ট্ৰেক্টেটাছ লজিক অফ ফিলছফিকাছ, কেইবছৰমান পিছত তেখেতে সেইখন বাদ দিলে, কৈছে এইখনৰ লগত মোৰ ক'ব লগা নাই, তাত যিখিনি কথা কৈছোঁ সেইখিনি মই গুৰুত্ব নিদিওঁ। সেইকাৰণে আপোনালোকে উইটগেনষ্টাইনৰ যদি বিষয়ে পঢ়ে, এইদৰে কোৱা হয়, দ্য আৰ্লি উইটগেনষ্টাইন, দ্য লেটাৰ উইটগেনষ্টাইন, দুগৰাকী বেলেগ চিন্তাবিদ, অথচ একেজন। এই কথাখিনি আমি যদি চাওঁ, আমাৰ এতিয়া সাম্প্ৰতিক কবিতাৰ ক্ষেত্ৰত চাওঁ, হৰেকৃষ্ণ ডেকাৰ ক্ষেত্ৰত আমি এই কথা দেখিবলৈ পাওঁ, তেখেতৰ আগৰ কবিতা যি ৰোমান্টিক ভাৱ, তেখেতৰ যি বাস্তৱিকতা, এতিয়াৰ যি কবিতা, একবিংশ শতিকাত তেখেতে যি কবিতা লিখিছে,
সাংমিহলি বৰ্ণমালাৰ পৰৱৰ্তী কবিতা। তাৰ স্বৰূপ সম্পূৰ্ণ বেলেগ। তেখেতে আজিৰ সমাজ, আজিৰ পৰিস্থিতি, আজিৰ সংস্কৃতি তাৰ লগত খাপ খুৱাই এই যে কাব্যিক সত্তা তাৰ পৰিৱৰ্তন কৰিছে। গতিকে এই যি ধাৰা, আমি যদি ধাৰা বুলি কওঁ আৰু এই বিষয়বস্তুৰ মাজেদি কথাখিনি যদি চাওঁ, তেতিয়া আমি দেখিবলৈ পাম যে এক ধৰণৰ প্ৰক্ৰিয়া সমান্তৰালভাৱে আমাৰ ইয়াত চলি আছে। যিসকল কবিয়ে বহুদিনৰ পৰা লিখি আহিছে তেখেতসকলেও নতুনকৈ নতুন ধৰণে নতুন কালিকা আনি কবিতা সজাইছে। আৰু এটা কথা মই লক্ষ্য কৰিছোঁ যে মোৰ ভাৱ হয়, মই কবিক এইটো কথা সোধা নাই, কিন্তু মোৰ এই ভাৱ হয় যে বহু কবি, অনুভৱ তুলসী, ৰাজীৱ বৰুৱা, কামালুদ্দিন আহমেদ, দিলীপ কুমাৰ, মোৰ ভাৱ হয় যে তেখেতসকলে যেন এই অনুশীলন প্ৰক্ৰিয়া নিজৰ লগত এক ধৰণৰ সংলাপত নিবদ্ধ হৈছে, যে তেওঁলোকে এক ধৰণৰ তেওঁলোকৰ নিজৰ লগতে কথা পাতি আছে যে নাই ইয়াতকৈ আৰু বেলেগকৈ কৰিব পাৰি নেকি, ইয়াতকৈ বেলেগকৈ কৰিব পাৰি নেকি। আৰু মোৰ এইটো ভাৱ হয় পৰোঁতে যে এই কবিতাটো তেখেতে লিখোঁতে যেন তেখেতৰ মাজত বহুত কথা চলিছে। আমি যিটো কবিতা পৰিৱেশিত ৰূপত পাইছোঁ, দ্য ফিনিছ প্ৰডাক্ট, কিন্তু তাৰ আগত তেখেতে কবিগৰাকীয়ে যেন বহু কাম কৰিছে। ব্লেকৰ এটা কবিতা আছিলে টাইগাৰ, আপোনালোকে জানে উইলিয়াম ব্লেক ইংৰাজী কবি, টাইগাৰ টাইগাৰ বাৰ্ণিং ব্ৰাইট, তেখেতে স্ৰষ্টাৰ কথা কৈছে, আমি কিদৰে তোমাক জানিম, আমাৰ সামৰ্থ্য নাই, কিন্তু এই সৃষ্টি, এই বাঘ তুমি তৈয়াৰ কৰিছা, আৰু তুমিয়ে সেই স্ৰষ্টা যি ভেড়াকো তৈয়াৰ কৰিছা। এই এই যি দ্বন্দ্ব, এই যি শিল্পীৰ মনৰ মাজত যি দ্বন্দ্ব, বহু কবিতাত কিন্তু মোৰ ভাৱ হয় যেন সেই দ্বন্দ্ব ওলাই পৰিছে, আৰু সেইটো খুব ভাল কথা যে এক প্ৰক্ৰিয়া চলি আছে। আৰু এই প্ৰক্ৰিয়া চলি থকাৰ কাৰণে কবিতাৰ আজি স্বাস্থ্য খুব ভাল। এতিয়া মই যিকেইগৰাকী কবিৰ কথা ক'লোঁ, তেওঁলোকৰ বহু কবিতা আছে, বেলেগ বেলেগ ধৰণে লিখিছে, আৰু মোৰ আলোচনাৰ কাৰণে মই কেইটামান কবিতা আপোনাৰ লগত কেইটামান কবিতাৰ কথা কৈছোঁ, কিন্তু সেই কবিতা যিকেইটা কবিতাৰ কথা কৈছোঁ তাৰ বাহিৰে তেওঁলোকে অন্য ধৰণে কবিতা লিখা নাই এইটো নহয়। কবিতাৰ স্বৰূপ এগৰাকী কবিৰ মাজতেই বেলেগ বেলেগ ধৰণে প্ৰকাশ পাইছে। কিছুমান কবিতা আছে কিছুমান স্থান লৈ, সময় লৈ, অনুষ্ঠান লৈ, আৰু কিদৰে এই কবিতাসমূহে আমাক আমাৰ নিজৰ সংস্কৃতি, নিজৰ জাতি আৰু নিজৰ স্থিতিৰ লগত চিনাকি হোৱাৰ সুবিধা কৰি দিছে। কবিতাই এনেকুৱা কিছুমান কথা ক'ব পাৰে যি কথা গল্প বা উপন্যাসে নোৱাৰে। কবিতা কিমান দৈৰ্ঘ্যৰ হ'ব লাগে সেইটো কথা নহয়, কিন্তু কিদৰে কথাখিনি কোৱা হৈছে। আৰু বহুতে হয়তো এনেকৈ ক'ব যে আমাৰ অসমীয়া কবিতাত বিভিন্ন কুচকাৱাজ চলিছে, নতুনৰ কাৰণে কিছুমানে কিছুমান কথা কৈছে, কিছুমান চেষ্টা কৰিছে, আৰু এই যে চেষ্টা প্ৰচেষ্টা চলি আছে সেইটোৱে আচল কথা। যে এক ধৰণৰ আপোনাৰ দ্বন্দ্ব, যাৰ মাজেদি আমি সংস্কৃতিৰ বিভিন্ন কথা ওপৰলৈ অনা, চিনাকি হোৱা, পৰিচয় কৰোৱা এই কবিতাই আমাৰ সহায়ক হৈছে। আপোনালোকে জানে যে পাশ্চাত্যত কিছুমান, আমি তাত এক্সপেৰিমেণ্টেল পয়েট্ৰি বুলি কওঁ, কিছুমান কবিতা লিখা হৈছে, গতিকে এই কবিতাসমূহ কিন্তু কালজয়ী নহয়, আছে আৰু উটি গুচি গৈছে। আমাৰ কবিতাৰ সেইটো এটা ভাল কথা যে
কবিসকলে ইজনে সিজনক এক ধৰণৰ চালিকা শক্তি প্ৰদান কৰিছে আৰু নিজে নিজক বুজাৰ কাৰণে অনুশীলন কৰিছে। আৰু মই ভাবোঁ যে এই অনুশীলন প্ৰক্ৰিয়া, যিটো এক প্ৰক্ৰিয়া, তাৰ দ্বাৰা কথাখিনি আমাৰ সমাজৰ, আমাৰ সংস্কৃতিৰ কথাখিনি আমাৰ আগত উপস্থাপন কৰা কবিয়ে যিদৰে কাম কৰিছে সেইদৰে তেওঁলোকৰ নিজৰ ওপৰত দায়িত্বটো আৰু বাঢ়িছে। গতিকে এই কবিসকলে এতিয়া যি নিজে যি দিশ নিৰ্ধাৰণ কৰিছে সেই দিশেৰে আৰু আগুৱাই যাব লাগিব। আৰু মই ভাবোঁ যে আমাৰ কবিসকলৰ এতিয়া যি পৰিণত ৰূপ পৰৱৰ্তী কালৰ কাৰণে তেখেতসকলে দায়িত্ব সহকাৰে সমাজ আৰু সংস্কৃতিৰ প্ৰতি তেওঁলোকৰ দায়বদ্ধতা তেখেতসকলে দেখুৱাই এইদৰে আগুৱাই যাব। আৰু বহু কথা মোৰ হয়তো ক'ব লগা আছিল বা হয়তো ইয়াত আৰু বহুত কথা আনিব পৰা গ'ল হয়, কিন্তু কিছুমান দিশৰ মাজেৰে, কিছুমান বৈশিষ্ট্যৰ মাজেৰে মোৰ মানচিত্ৰখন মই সজাবলৈ যত্ন কৰিছোঁ। আৰু কওঁতে যদি কিছুমান কথা মানে ৰৈ গৈছে, ত্ৰুটি হৈছে, তাৰবাবে আপোনাৰ ওচৰত ক্ষমা মাৰিছোঁ। কিন্তু কি কয় মই মোৰ অপেক্ষা সমাধান কৰিছোঁ।